বৰ্তমান ষ্টুডিঅ'ত। আজি 7 তাৰিখ আৰু আজিৰ দিনটোতে শপত ললে নৱনিৰ্বাচিত হিচাপে মুখ্যমন্ত্ৰী তামিলনাডুৰ এম.ক. ষ্টেলিনে আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়েও তেখেতক শুভেচ্ছা জনালে টুইটযোগে। জনাইছো এই বাতৰিটো টাইমেটৰ প্ৰত্যেকগৰাকী দৰ্শকক, তামিলনাডুৰ মুখ্যমন্ত্ৰীৰূপে শপত গ্ৰহণ কৰিলে এম.ক. ষ্টেলিনে। প্ৰথমবাৰৰ বাবে মুখ্যমন্ত্ৰীৰূপে নিৰ্বাচিত হয় এম.ক. ষ্টেলিন। আৰু আজিৰ দিনটোতে 7 তাৰিখৰ দিনটোতে মুখ্যমন্ত্ৰীক শপত বাক্য পাঠ কৰোৱায় ৰাজ্যপাল বনোৱাৰীলাল পুৰোহিতে। কোভিড প্ৰটকল মানি তামিলনাডুৰ ৰাজভৱনত অনুষ্ঠিত কৰা হয় শপত গ্ৰহণ অনুষ্ঠান আৰু তাত 33 গৰাকী বিধায়কসহ শপত বাক্য পাঠ কৰে মুখ্যমন্ত্ৰী এম.ক. ষ্টেলিনে। আৰু তাৰ পিছতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে টুইটযোগে শুভেচ্ছা জনাই নৱনিৰ্বাচিত মুখ্যমন্ত্ৰীগৰাকীক। প্ৰথমবাৰৰ বাবে নিৰ্বাচিত হয় এম.ক. ষ্টেলিন মুখ্যমন্ত্ৰী হিচাপে তামিলনাডুৰ আৰু তাৰ পিছতে আজি মাত্ৰ 33 গৰাকী বিধায়কসহ শপত বাক্য পাঠ কৰে ষ্টেলিনে। আৰু তাৰ পিছতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে তেখেতক টুইটযোগে শুভেচ্ছা বাণীও জনায়। আজিৰ দিনটোতে তেখেতে মুখ্যমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰিলে। আজিৰে পৰা মুখ্যমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰি তামিলনাডুৰ মুখ্যমন্ত্ৰীৰ ভাৰ চম্ভালি ল'লে এম.ক. ষ্টেলিনে। এয়া দৃশ্যাংশ দেখুৱাব চেষ্টা কৰিছে টাইমেটৰ প্ৰত্যেকগৰাকী দৰ্শকক। আৰু নৱনিৰ্বাচিত এই মুখ্যমন্ত্ৰীগৰাকীয়ে এম.ক. ষ্টেলিনে আজি শপত গ্ৰহণ পাঠ কৰিলে আৰু তেখেতক শপত গ্ৰহণ পাঠ কৰালে ৰাজ্যপাল বনোৱাৰীলাল পুৰোহিতে। আৰু তাৰ পিছতে শপত গ্ৰহণৰ পিছতেই প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে টুইটযোগে তেখেতক নৱনিৰ্বাচিত মুখ্যমন্ত্ৰীগৰাকীক শুভেচ্ছা বাক্য জনালে। কোভিড প্ৰটকল সম্পূৰ্ণৰূপে মানি ছ'চিয়েল ডিষ্টেন্সিং মেইনটেইন কৰি এইধৰণে শপত গ্ৰহণ অনুষ্ঠান অনুষ্ঠিত কৰা হয়। 33 গৰাকী বিধায়কসহ শপত বাক্য পাঠ কৰে তামিলনাডুৰ মুখ্যমন্ত্ৰী এম.ক. ষ্টেলিনে। Thank you.